0 প্লাস 6 ইয়াৰ শিশুসকলক আমি পোষণ সম্পৰ্কে অৱগত কৰাওঁ আৰু তেওঁলোকক স্বাস্থ্য সম্পৰ্কে তেওঁলোকক সজাগতা হ'ব কৰাওঁ। এই অভিযান সকলোকে মই আহ্বান জনাম, আমাৰ এই মাহজোৰা কাৰ্যসূচীত সকলোৰে সহায় সহযোগিতা কামনা কৰি আৰু এই সভাত উপস্থিত হৈ আমাক উৎসাহ যোগোৱাৰ কাৰণে সকলোকে ধন্যবাদ জনাই মোৰ বক্তৃতা সামৰণি মাৰিছোঁ। ধন্যবাদ। বিভিন্ন কাৰ্যসূচী অনুষ্ঠিত কৰে কাৰণ কেন্দ্ৰীয় চৰকাৰে এইটো কথা বাৰে বাৰে কৈছে যে এই অনুষ্ঠানবিলাক আমি কেৱল এটা হলৰ ভিতৰত বা আমি এটা কনফাৰেন্স হলৰ ভিতৰত অনুষ্ঠিত কৰি আমাৰ মাজতে কথাখিনি আলোচনা কৰি থ'বলৈ নহ'ব, ইয়াক আমি ৰাইজৰ মাজলৈ লৈ যাব লাগিব, এইটো এটা জন আন্দোলন হিচাপে গঢ়ি তুলিব লাগিব। এই ক্ষেত্ৰত আমাৰ ডক্টৰ ভৰালী ইতিমধ্যে কৈছে যে এখন সুস্থ সবল দেশ গঢ়িবলৈ হ'লে ইয়াৰ নাগৰিকসকলো সুস্বাস্থ্যৰ অধিকাৰী হ'ব লাগিব আৰু এই ক্ষেত্ৰত আমাৰ যিটো ইণ্টিগ্ৰেটেড চাইল্ড ডেভেলপমেণ্ট যিটো স্কীম আছে তাৰ জৰিয়তে যিখিনি আঁচনি ইয়াত ৰূপায়ণ কৰি থকা হৈছে, বিশেষকৈ 6 বছৰ বয়সলৈকে শিশুসকলৰ কাৰণে, গৰ্ভৱতী মাতৃসকলৰ কাৰণে আৰু প্ৰসূতি মাতৃসকলৰ কাৰণে, এই গোটেই আঁচনিখনৰ মূল উদ্দেশ্য হ'ল যে আমাৰ যিসকল গৰ্ভৱতী মাতৃ আছে তেখেতসকলে যাতে গৰ্ভত থকা সন্তানটোক প্ৰকৃত যিটো প্ৰয়োজনীয় পৰিপুষ্টি দিব পাৰে, যাতে তেওঁ এটা সুস্বাস্থ্যৱান সন্তান জন্ম দিব পাৰে আৰু সেই সন্তানে ভৱিষ্যতলৈ যাতে দেশৰ এগৰাকী সুস্থ সবল নাগৰিক হৈ উঠিব পাৰে। আৰু এই ক্ষেত্ৰত ডক্টৰ ভৰালী কোৱাৰ দৰে মই পুনৰ দোহাৰিছোঁ যে গৰ্ভ অৱস্থাৰ পৰা শিশুটোৱে 2 বছৰ বয়স পোৱালৈকে এই 1000টা দিন অত্যন্ত গুৰুত্বপূৰ্ণ। অৰ্থাৎ এই 1000 দিনত আমি যদি শিশুগৰাকীৰ প্ৰতিটো প্ৰয়োজনীয় দিশ আমি যদি ভালদৰে চাওঁ, তেখেতৰ যদি পৰিপুষ্টিৰ কাৰণে আমি ব্যৱস্থা কৰোঁ গৰ্ভাৱস্থাৰ পৰা তেওঁ 2 বছৰ বয়সলৈকে, তেনেহ'লে এইটো বিজ্ঞানে প্ৰমাণ কৰিছে যে সেই শিশুগৰাকী ভৱিষ্যতেলৈও সুস্বাস্থ্যৰ অধিকাৰী হ'ব পাৰে, তেওঁৰ মানসিক, বৌদ্ধিক, শাৰীৰিক বিকাশৰ ক্ষেত্ৰত কোনো বাধা আহি নপৰে। কিন্তু এই ক্ষেত্ৰত আমাৰ সমাজত এতিয়াও কিছু অজ্ঞতা থকাৰ কাৰণে আমাৰ শিশুসকল ভালদৰে এটা পৰিপুষ্টি নোপোৱাকৈ ডাঙৰ দীঘল হৈছে, তাৰ ফলত আমি আমাৰ সমাজতে আমি ছিভিয়াৰলি একিউট মেলনাৰিজ বাচ্চা পাবলগীয়া হৈছে, যিসকলক আকৌ আমি ছাপ্লিমেণ্টেৰী নিউট্ৰিশ্যন দি তেওঁলোকক আকৌ আমি সুস্বাস্থ্যৱান কৰিবলগীয়া হৈছে। আমি ICDSৰ যিখিনি আমাৰ কাম আছে সেই কামখিনি যদি আমাৰ কেন্দ্ৰসমূহে যদি ভালদৰে ৰূপায়ণ কৰে তেনেহ'লে আমি নিশ্চিতভাৱে আমাৰ দেশত আমি সুনাগৰিক গঢ়ি তোলাত আমি যথেষ্ট অৰিহণা আগবঢ়াব পাৰিম। এই ক্ষেত্ৰত যি 6টা টপিক এইবাৰ দিছে, থিম দিছে, তাৰ ভিতৰত এনিমিয়া এটা থিম। এনিমিয়াৰ ক্ষেত্ৰত ইতিমধ্যে আমাৰ ইয়াতে নিউট্ৰিশ্যনিষ্টে দেখালে যে আমি ঘৰুৱাভাৱে পোৱা বস্তুৰেও আমি কেনেকৈ আমাৰ যিটো নিউট্ৰিশ্যন, আমাৰ প্ৰয়োজনীয় নিউট্ৰিশ্যনটো আমি কৰিব পাৰি বা আমাৰ যিটো আইৰণৰ ডিফিচিয়েঞ্চি এইটো আমি নোহোৱা কৰিব পাৰোঁ। তাৰ উপৰিও আমাৰ যিখিনি অংগনবাড়ী চেণ্টাৰত শিশুবিলাকৰ যিটো তেওঁলোকৰ বৃদ্ধি বা তেখেতৰ বয়সৰ লগত তেওঁলোকৰ যিটো শাৰীৰিক বৃদ্ধি হ'ব লাগে সেই বৃদ্ধিটো হৈছে নাই, তাত যিটো জোখ মাখ কৰিব লাগে গ্ৰ'থ মনিটৰিং, সেইটো এটা অত্যন্ত গুৰুত্বপূৰ্ণ দিশ আৰু সেই দিশটো আপোনালোকে ভালদৰে কৰা উচিত আৰু মই আশা ৰাখিছোঁ এই পোষণ মাহৰ জৰুৰী সময়ত আপোনালোকে এই গ্ৰ'থ মনিটৰিংটো এটা জন আন্দোলনলৈকে পৰিৱৰ্তন কৰক, যাতে আপোনালোকৰ নিজৰ নিজৰ ছাৰ্ভে এৰিয়াত থকা প্ৰতিগৰাকী শিশুক আপোনালোকে ভালদৰে তাত জুকি পেলাই তেওঁৰ যিটো গ্ৰ'থ মনিটৰিংটো চাৰ্টটো যাতে মেইনটেইন কৰে। ইয়াৰ পিছত আহিল কমপ্লিমেণ্টেৰী ফিডিং, সেইটো ইতিমধ্যে কোৱা হৈছে যে তেওঁলোকৰ যিটো নিউট্ৰিশ্যনেল ৰিকুৱাৰমেণ্ট, তেওঁলোকৰ পৰিপুষ্টিৰ যিটো প্ৰয়োজনীয়তা আছে সেইটো আমাৰ যিটো প্ৰগ্ৰেম আছে প্ৰগ্ৰেমৰ জৰিয়তে ইতিমধ্যে আমি শিশুসকলক, গৰ্ভৱতী মাতৃসকলক আৰু উপকৃতী মাতৃসকলক দি আহিছোঁ আৰু এই ক্ষেত্ৰতো মই অংগনবাদী ৱৰ্কাৰসকলক অনুৰোধ কৰিম যাতে আমাৰ যিসকল গৰ্ভৱতী মাতৃ আছে তেখেতসকলৰ যিটো প্ৰাপ্য, যিটো আমাৰ পৰিপুষ্টিৰ খাদ্য, সেইটো যাতে তেওঁলোকে দিয়াৰ ব্যৱস্থা কৰে। কাৰণ এইটো অত্যন্ত গুৰুত্বপূৰ্ণ, এইবাৰ 1 জুলাইৰ পৰা 30 ছেপ্টেম্বৰলৈ আমাৰ জিলাখন এখন এক্সপিৰেশ্যনেল ডিষ্ট্ৰিক্ট, লগতে লক্ষীপুৰ এটা এক্সপিৰেশ্যনেল ব্লক, এইটো এটা আমাৰ এটা পাৰফৰ্মেঞ্চ ইণ্ডিকেটৰ যে আমি গৰ্ভৱতী মাতৃসকলক তেখেতসকলৰ পৰিপুষ্টিৰ ক্ষেত্ৰতো আমি 100% দিব পাৰিছোঁনে নাই। তো সেই ক্ষেত্ৰত আপোনালোকৰ এটা গুৰুত্বপূৰ্ণ দায়িত্ব আছে, সেই দায়িত্বটো যাতে আপোনালোকে ভালদৰে পালন কৰে। লগতে এই পোষণ মাহৰ আৰু এটা থিম হ'ল যে পোষণ ভি পাৰাই ভি, অৰ্থাৎ পুষ্টিৰ লগতে আমাৰ যিটো প্ৰি স্কুলিং, যিটো এডুকেশ্যন, বিদ্যালয়ে যোৱাৰ আগৰ যিখিনি তেওঁলোকৰ শিক্ষাৰ ব্যৱস্থা, আপোনালোকে এই যিটো তেওঁলোকক অংগী ভংগী দি তেওঁলোকে যে কিছুমান কবিতা আবৃত্তি কৰিলে বা তেখেতে অংগনবাদী চেণ্টাৰতে সংখ্যাকেইটা চিনি পালে, আখৰকেইটা চিনি পালে বা ছবিৰ দ্বাৰা আকৃতি চিনি পালে,
এই গোটেই কথাখিনি যদি ভালদরে শিকাই দিয়ে তেনেহলে তেওঁলোকে যেতিয়া প্রকৃত তেওঁলোকে শিক্ষানুষ্ঠানত যাব তেওঁলোকৰ আৰু ভালদরে তেওঁলোকে কথাবিলাক বুজি উঠাত সহজ হব। তার পিছর থিমটি হল যে টেকনোলজি ফর বেটার গভর্নেন্স ট্রান্সপেরেন্সি এন্ড বেটার সার্ভিস ডেলিভারি। এই ক্ষেত্রে বিশেষ অঙ্গনবাড়ি ওয়ার্কার সকলে আপনাদের মন করেছে আপনার যে পোষণ ট্রেকার যদি আছে সেই পোষণ ট্রেকার যিনি তথ্য আপনাদের সুমাব লাগে যিনি ডেটা এন্ট্রি করবেন সেই ডেটাখিন যাতে আপনাদের কারেক্টলি এই ডেটা এন্ট্রি কামটি করে, কারণ ইয়ার জড়িয়ে ভারত সরকারে আমি আসনিবিল কি ভালদরে আমি রূপায়ণ করে আছো সেই নিরীক্ষণ করে থাকে। সেই কারণে এবার পোষণ মাহত এই টেকনোলজি বস্তুটো একটা থিম হিসাবে সুমাই দিছে। আর সেইকারণে মানে প্রত্যেকগী আমার ইয়াত সিডিপিও আছে কম যে এই মাহটির ভিতরতে যখন অঙ্গনবাড়ি ওয়ার্কারের আমার এই পোষণ ট্রেকারটির ক্ষেত্রে যদি কিনা অসুবিধা আছে তখনকলক যাতে স্পেশালি হ্যান্ডহোল্ড করে পেলায় এই কথাখিন ভালদরে বুঝাই দিয়ে আর পোষণ ট্রেকারের ডেটা এন্ট্রিটা কারেক্ট করে এন্ট্রি করা কি গুরুত্বপূর্ণ সেই কথাটা যাতে ভালদরে বুঝাই দিয়ে। আর শেষরটো থিম হয়েছে এক পেড় মা কে নাম, অর্থাৎ আমার পারিপার্শ্বিকটো আমি রক্ষা করব কারণে আমার পরিবেশ রক্ষা করব কারণে বৃক্ষরোপণটা একটা অত্যন্ত জরুরি আমার পদক্ষেপ। এই ক্ষেত্রে এবার কেন্দ্রীয় সরকারে কৈছে যে আমি আমার নিজের মার নামত একোজোপাকে যদি আমি গছপুলি লও তেতিয়াহলেও আমি আমার এই প্রকৃতির ভারসাম্য রক্ষা করত আমার একটা ডাঙর অরিহণা হব। তো সেইকারণে মানে আমার ডিস্ট্রিক্ট সোশ্যাল ওয়েলফেয়ার অফিসারক মানে রিকুয়েস্ট করছো যাতে এই পোষণ মাহর সময় তেখেতে প্রতিগী অঙ্গনবাড়ি ওয়ার্কার প্রতিগী অঙ্গনবাড়ি হেল্পার প্রতিগী সিডিপিও আর আমার উইমেন এন্ড চাইল্ড ডেভেলপমেন্ট ডিপার্টমেন্টের যান ইয়াত কর্মচারী আছে লগতে আমার অঙ্গনবাড়ি সেন্টারের যখন বেনিফিসিয়ারি আছে সকলে যাতে মার নামত এজোপাকে বৃক্ষরোপণ করে। মানে বিশেষ নকও মাত্র মানে দুটামান কথা ইয়াত কব বিচার যে আমার এই অঞ্চলট চাইল্ড মেরেজ একটা বিরাট ডাঙর অভিশাপ হয়ে আছে। আজি আমি দুই তিন দিন আগতে হেলথ ডিপার্টমেন্টের এখন রিভিউ মিটিং করতে গম পাইছো যে গোয়ালপাড়াত এতিয়াও 13-14 বছরিয়া গর্ভবতী মাতৃ আশা ওয়ার্কার সকলে হয়তো সিভিল হসপিটালত নিয়ে কি করে প্রাইভেট নার্সিং হোমত ডেলিভারি করে আছে। আমি এই কথাটা অত্যন্ত গুরুত্ব
1120 received on phone pay. চকু মেলি সোয়া